আমি বিরোধী ঐক্য মঞ্চই কেইদিনমানৰ আগতে এখন বৈঠক কৰিছিলোঁ আৰু সেই বৈঠকত মানে সিদ্ধান্ত হৈছিলে অমৈহতীয়াভাৱে কালেক্টিভ ডিসিশন এটা হৈছিলে অমৈহতীয়া সিদ্ধান্ত এটা হৈছিলে যে পাঁচটা আসনৰ ভিতৰত পাঁচখন আসনৰ ভিতৰত এখন আসন বিরোধী ঐক্য মঞ্চ কংগ্ৰেছক বাদ দি হ'ব লাগে আৰু চাৰিখন আসন কংগ্ৰেছ দলে খেলিব লাগে ইয়াৰ আগতে আমি ৰাইজৰ দলেও এখন আসন বিচাৰিছিলোঁ বঙাইগাঁও আসনখন কিন্তু আমি সেই দাবীটো উঠাই ললোঁ যাতে বিরোধী একতাটো বেছি ভাল হয় এই সময়ত ত্যাগৰ সময় বুলি আমি ভাবোঁ সেইকাৰণে আমি উঠাই ললোঁ আৰু সেইদিনাই আমাক যি মিটিং হৈছিলে সেই মিটিঙতে এটা প্ৰতিশ্ৰুতি প্ৰদান কৰিছিলে যে সেই মিটিঙত যিখন সমিতি হ'ব পাঁচজনীয়া সমিতি সেই সমিতিৰ দিয়া প্ৰতিবেদনৰ ভিত্তিত প্ৰাৰ্থিত্ব নিশ্চিত হ'ব বিহালীত কিন্তু দেখা গৈছে যে কংগ্ৰেছ দলে সেইটো আমাক পুনৰ বিবেচনা কৰিবৰ কাৰণে আহ্বান জনাইছে কালি কংগ্ৰেছ দলৰ সাধাৰণ সম্পাদক নেশ্যনেল AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিং ডাঙৰীয়াই মোকো ফোন কৰিছিলে আৰু ফোন কৰি কৈছে যে এইটো পুনৰ বিবেচনা কৰিব লাগে সেই সম্পৰ্কে আমি ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে পুনৰ এই বিষয়টো আমাৰ বিৰোধী ৰাজনৈতিক দলবিলাকৰ লগত আলোচনা কৰিলোঁ আৰু কৰাৰ ভিত্তিত এতিয়া আকৌ সিদ্ধান্ত হৈছে যে বিহালীত আমি আগৰ যিটো প্ৰস্তাৱ দিছিলোঁ যে বিহালীটো কংগ্ৰেছে এৰি দিব লাগে সেই প্ৰস্তাৱকে পুনৰ পঠিয়াই দিয়া হৈছে আজি অলপ সময়ৰ পাছতে আমি বিৰোধী ঐক্য মঞ্চৰ সভাপতি আৰু AICCৰ জেনেৰেল ছেক্ৰেটাৰী জিতেন্দ্ৰ সিং ডাঙৰীয়ালৈ আমি পঠিয়াই দিম আৰু আশা কৰিম যে জিতেন্দ্ৰ সিং ডাঙৰীয়াই যিটো জেণ্টলমেন এগ্ৰিমেণ্ট কৰিছিলে সেইদিনাৰ সভাখনত যে এই পাঁচজনীয়া যিখন কমিটি সেই কমিটিৰ ৰিপৰ্টৰ ভিত্তিত বা কমিটিৰ অনুমোদনৰ ভিত্তিতেই সেই সিদ্ধান্ত গ্ৰহণ কৰিব আশা কৰিম যে কংগ্ৰেছে সেই সিদ্ধান্ত গ্ৰহণ কৰিব আৰু আশা কৰিম আমি সকলোৱে মিলি এই পাঁচটা ছিটত জয়ী হ'বৰ কাৰণে কাম কৰিব পাৰিম কংগ্ৰেছৰ যিটো স্থিতি কংগ্ৰেছৰ স্থিতিটোক আপোনালোকে কিবা সন্দেহ প্ৰকাশ কৰিব পৰা হৈছে নেকি বা বিশ্বাসত ল'ব পৰা হৈছে নেকি 100% কংগ্ৰেছৰ স্থিতিটো নহয় আজিৰ দিনটোলৈকে অবিশ্বাসৰ কোনো প্ৰশ্ন উঠা নাই তেখেতসকলে আমাক এটা ৰিকুৱেষ্ট কৰিছে AICCৰ জেনেৰেল ছেক্ৰেটাৰী এজনে যেতিয়া ৰিকুৱেষ্ট কৰিব নিশ্চয় আমি সেইটো বিবেচনা কৰা উচিত আৰু আমি বিবেচনা কৰিছোঁ আৰু বিবেচনা কৰি আমি পূৰ্বৰ সিদ্ধান্তকে বাহাল ৰাখিছোঁ গতিকে পূৰ্বৰ সিদ্ধান্তকে বাহাল ৰখাৰ পাছত এতিয়া যিহেতু সেইদিনাৰ সভাৰ সিদ্ধান্ত আছিলে যে পাঁচজনীয়া কমিটিয়ে যি প্ৰতিবেদন দিব সেই প্ৰতিবেদনেই চূড়ান্ত হ'ব গতিকে আশা কৰিম যে আজি আমাৰ প্ৰতিবেদনৰ ভিত্তিত আজি সিদ্ধান্ত গ্ৰহণ কৰা হ'ব আৰু আশা কৰিম যে আজিৰ ভিতৰতে আমি বিহালীৰ ছিটটোৰ প্ৰাৰ্থীৰ নাম আমি ঘোষণা কৰিব পাৰিম মানে আপোনালোকে দেখিছে যে সংবাদ মাধ্যমে এতিয়া বিৰোধীৰ এখন ছিটৰ কথাটো প্ৰচাৰ কৰিছে বাৰু বহুত দীঘলীয়াকৈ কিন্তু দেখা গৈছে যে চৰকাৰী পক্ষৰ মাজতো সাংঘাতিক ধৰণৰ কাজিয়া হৈছে বিহালী ছিটক লৈ আপোনালোকে দেখিছে যে বিহালী ছিটটোত আগতে পূৰ্বতে যিজন মন্ত্ৰী হৈছিলে পল্লৱলোচন দাস পল্লৱলোচন দাসক নিদিলে এতিয়া পল্লৱলোচন দাসে খন্তি লৈ ৰৈ আছে কেনেকৈ বিজেপিক হৰুৱাব পাৰি ৰঞ্জিত দাসৰ পক্ষৰ মানুহক তাতে দিছে আৰু সেইটোক লৈ সাংঘাতিক ধৰণৰ বিজেপিৰ ভিতৰত ৰিফ চলি আছে কিন্তু সেইটো বেছিকৈ সংবাদ মাধ্যমে প্ৰচাৰ কৰা নাই আপোনালোকে সকলোৱে দেখিছে যে আপোনাৰ বঙাইগাঁৱৰ গোটেই অসম গণ পৰিষদৰ গোটেই ছেটটোৱে আপোনাৰ পদত্যাগ কৰিছে আৰু গোটেই ছেটটোৱে পদত্যাগ কৰি কৈছে যে যিকোনো প্ৰকাৰে তেওঁলোকে এতিয়া নিৰ্দলীয় হিচাপে উঠিবৰ কাৰণেও সিদ্ধান্ত লৈছে এনেকুৱা পৰিস্থিতিত সেই কথাবিলাক কিন্তু বেছিকৈ প্ৰচাৰ হোৱা নাই তৃতীয়তে আমি দেখিছোঁ যে হেৰিয়াটো আপোনাৰ এইটো কি কয় আমাৰ BTDৰ যিটো ছিট আছে সেই BTDৰ ছিটটোক লৈও সাংঘাতিক ধৰণৰ UPPLৰ ভিতৰত সংঘাত হৈছে আৰু UPPLে এতিয়ালৈকে সিদ্ধান্ত এটা ল'ব পৰাৰ কাৰণে সক্ষম হোৱা নাই অৰ্থাৎ শাসক পক্ষৰ মাজত তিনিওটা ছিটৰ ক্ষেত্ৰতে বিহালীৰ ছিটৰ ক্ষেত্ৰতো গণ্ডগোল লাগিছে আজি আপোনাৰ BTDৰ ছিটটোৰ ক্ষেত্ৰতো ছিডলিৰ ক্ষেত্ৰতো গণ্ডগোল লাগিছে আৰু একেটা সময়তে আমি দেখিছোঁ যে বঙাইগাঁৱক লৈতো থৈয়া নৈয়া ৰণ হৈছে গতিকে এনেকুৱা পৰিস্থিতিত মই আশা কৰোঁ যে সংবাদ মাধ্যমে আমাৰ মাজত যিটো এটা সামান্য যিধৰণৰ এটা আমাৰ
এটা স্থবিৰতা আহিছে অলপ অলপ এদিনৰ কাৰণে আমি অলপ পুনৰ বিবেচনাৰ কথাটো পাতিছিলোঁ এই কথাটোক লৈ নিশ্চয় বেছি ৰজাল বজাল নকৰিব মই আশা কৰোঁ যে বিৰোধী পক্ষৰ আমি সঠিক সিদ্ধান্ত আজিৰ ভিতৰতে গ্ৰহণ কৰিব পাৰিম মানে মই ভাবোঁ যে চামগুৰিত আচলতে কংগ্ৰেছ দল বিজয় হোৱাটো 100% নিশ্চিত বিজেপিয়ে যিমানেই উৎপাত নকৰক লাগিলে বিজেপিয়ে তাত যিমানেই গুণ্ডাগিৰি নকৰক লাগিলে বিজেপিয়ে তাতে যিমানেই এনেকুৱা ধৰণৰ প্ৰেছাৰ নিদিয়ক লাগিলে বা যি কৌশলে অৱলম্বন নকৰক লাগিলে চামগুৰি সমষ্টিটোৰ কথা যে মোক সুধিছে আপুনি মই এইটো খাটাংকে ক'ব পাৰোঁ যে চামগুৰিত কংগ্ৰেছ দল বা আমাৰ বিৰোধী ঐক্যমঞ্চ জিকাটো খাটাং তাত কোনেও কেতিয়াও এইটো মানে বিজেপি জিকাটো অসম্ভৱ কথা কেতিয়াও জিকিব নোৱাৰে এইটো অন্ততঃ মই নিশ্চিতভাৱে ক'ব পাৰোঁ মই আশা কৰোঁ যে বিজেপিয়ে চামগুৰিত যিধৰণৰ এটা সন্ত্ৰাসমূলক কাম কাজ মাৰপিট আক্ৰমণ হিংসাত্মক নিৰ্বাচনী পৰিৱেশ সৃষ্টি কৰিছে এই পৰিৱেশ বন্ধ কৰিব আৰু হিংসাত্মক ৰাজনৈতিক পৰিৱেশ বিজেপিয়ে সৃষ্টি কৰাৰ অৰ্থটোৱে হ'ল যে তেওঁলোকে ভয় খাইছে চামগুৰিত সেইকাৰণে তেওঁলোকে সৃষ্টি কৰিছে শাসক দল হিচাপে মই আশা কৰোঁ যে চামগুৰিত নিশ্চিতভাৱে আমি বিৰোধী ঐক্যমঞ্চ জয়ী হ'ব পাৰিম এতিয়ালৈকে আমাৰ বাকীকেইটা গোটেইকেইটা ছিটৰ হেৰি হোৱাগৈ নাই মেছেজমেণ্ট হোৱা নাই কিন্তু চামগুৰিৰ খবৰটো মই ভালকৈ ৰাখি আছিলোঁ চামগুৰিত জিকাটো কনফাৰ্ম বাকী বঙাইগাঁৱত মই কাইলৈ পৰহিলৈ গৈ আছোঁ বঙাইগাঁৱলৈ আমি হেৰি দিবৰ কাৰণে আপোনাৰ নিৰ্বাচনী আপোনাৰ মনোনয়ন দিবৰ কাৰণে আৰু বিহালীলৈও ডেফিনেটলি গৈ আছোঁ গতিকে যোৱাৰ পাছত তাৰ পৰিৱেশ চাই চিতি মই আপোনালোকৰ ওচৰত কমেণ্ট কৰিব পাৰিম আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ